অসম জিয়ৰী দেবাঙ্গনা কলিতা জামিন মঞ্জুৰ দিল্লী উচ্চ ন্যায়ালয়ে প্ৰদান কৰিলে জামিন কা আন্দোলনৰ সময়ছোৱাত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দেবাঙ্গনা ৰিমটত অসম বাকীৰ বাবে এটা সুখবৰ বুলি ক'ব লাগিব কিয়নো কাৰ প্ৰতিবাদতে দেখিবলৈ পোৱা গৈছিলে দেবাঙ্গনাক আৰক্ষীয়ে আটক কৰিছিল আৰু কাৰ প্ৰতিবাদৰ পৰাই এতিয়ালৈকে প্ৰায় দুবছৰ সময় দেবাঙ্গনাৰ জামিন মঞ্জুৰ হোৱা নাছিল উচ্চ ন্যায়ালয়ে অৱশেষত জামিন প্ৰদান কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে প্ৰদান কৰিলে জামিন আৰু কা আন্দোলনৰ সময়ছোৱাত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অসম পেনা দেবাঙ্গনাক আৰু আজি মুকলি আকাশৰ তললৈ অসম জিয়ৰী দেবাঙ্গনা কলিতা